নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল মই হাতীমে আজি আপোনালোকলৈ তিতা কেৰেলাৰ খেতিৰ ভিডিঅ' দিবলৈ গৈ আছোঁ আশা কৰোঁ আপোনালোকে চবে ভালে আছে এয়া চাওক ইফালে মই আপোনালোকক কোমোৰা খেতি দেখুৱাই আছোঁ এয়া চাওক ইফালে কৰিছোঁ জলকীয়া খেতি মই নিজেই কৰিছোঁ এতিয়া মই আপোনালোকক দেখুৱাই দিম তিতা কেৰেলাৰ খেতিৰ বিষয়ে মই আলোচনা কৰিম জাষ্ট এয়া চাওক আপোনালোকে নিশ্চয় চাব পাৰিছে তিতা কেৰেলা আজি মই অন্য এক ধৰণৰ তিতাকেৰেলাৰ খেতিৰ বিষয়ে আলোচনা কৰিম তাৰ আগতে আপোনালোকক মই হাতিম আলিছ লাইভ চেনেললৈ স্বাগতম জনাইছোঁ তো আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'খন আৰম্ভণিৰ পৰা শেষলৈকে নিশ্চয় চাব চালে আপোনালোকে গম পাব তো মোৰ তিতাকেৰেলাৰ গছখিনি গৈ অলৰেডি চাং পাও পোৱা অৱস্থা হৈ গৈছে এয়া চাওক গছখিনিৰ চেহেৰা আখেতি বহুত ভাল হৈছে মই আজি আপোনালোকক ইমান দিন বেলেগ বেলেগ ধৰণৰ তিতাকেৰেলাৰ খেতিৰ ভিডিঅ' আপোনালোকক মই আপোনালোক আপোনালোকলৈ আপলোড কৰি দিছিলোঁ আজি মই অন্য এক নতুন ধৰণৰ তিতাকেৰেলাৰ খেতিৰ বিষয়ে আলোচনা কৰিম ইয়াত অলৰেডি আধা বিঘা মাটি মই জাষ্ট তিতাকেৰেলাৰ খেতি কৰিছোঁ চাওক মই আজি যিখিনি খেতিৰ গছখিনি আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে নিশ্চয় গছখিনি চাই আছে মই প্ৰথমতে আপোনালোকক বিধানৰ নামটো কৈ দিছোঁ এই ভিডিঅ'টোৰ মাজতে আপোনালোকে বহুত কিবা কিবি আপোনালোকে জানিব পাৰিব কথা হ'ল কি আজি মই আপোনালোকক ঝুমকা তিতাকেৰেলাৰ খেতিৰ বিষয়ে আলোচনা কৰিম আপোনালোকৰ লগত ঝুমকা তিতাকেৰেলা আপোনালোকে কৰি চাইছেনে নাই নাজানো কিছুমানে কৰিছে ঝুমকা আমাৰ মাজত নতুনকৈ আহি পালে ঝুমকা তিতাকেৰেলা এই ঝুমকা তিতাকেৰেলাৰ খেতি যদি আপোনালোকে কৰিব পাৰে তো আপোনালোকে কিন্তু আগতীয়াকৈ কৰিব লাগিব মই আপোনালোকক যিখন খেতি দেখুৱাই আছোঁ এইটো অন্তত নৱেম্বৰ ডিচেম্বৰ মাহত কৰা তিতাকেৰেলা নৱেম্বৰ ডিচেম্বৰ মাহত যদি আপোনালোকে ঝুমকা তিতাকেৰেলা খেতি কৰিব পাৰে তো আপোনালোকে ধৰক মিনিমাম সত্তৰৰ পৰা আশী টকা কিলোত আপোনালোকে তিতাকেৰেলা বিক্ৰী কৰিব পাৰিব আৰু বিঘাই প্ৰতি আপোনালোকে তিনিদিন পিছে পিছে বিঘাই প্ৰতি আপোনালোকে ধৰক সাতৰ পৰা আঠ কুইণ্টেলকৈ তিতাকেৰেলা উঠাইখিনি বজাৰলৈ বিক্ৰী কৰিব পাৰিব ত' বন্ধুসকল আপোনালোকে যদি মোৰ চেনেলৰ নতুন মেম্বাৰ হৈ আছে তেনেহ'লে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলেগখন অন কৰি দিব এনেকুৱা ধৰণৰ যাতে ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে ত' কথা হ'ল এই ঝুমকা তিতাকেৰেলাৰ আপোনালোকে যতনটো অলপ বেলেগ ধৰণে ল'ব লাগিব এই ঝুমকা মানে কি তিতাকেৰেলাটো সিমান এটা দীঘল নহয় ইউ এছ থাৰ্টিন ফিফটিন তিতাকেৰেলা আপোনালোকে জানে তেৰ পোন্ধৰ তেৰ টি ইউ এছ আপোনালোকে সেই তিতাকেৰেলাৰ নিচিনাই হ'ব কিন্তু সি এক একেখন ঠাইতে ধৰক মিনিমাম পাঁচশৰ পৰা সাতটাকৈ তিতাকেৰেলা লাগি থাকিব ঝুমকা ঝোকা জোকা ধৰি থাকিব বহুত ভাল লাগে ই বেছি এটা তিতাও নহয় খাওঁতেও বহুত সোৱাদ লাগে তো গছৰ গুৰিৰ পৰাও অলৰেডি তিতাকেৰেলা লাগে এয়া হওক আপোনালোকে চাব পাৰিছে তিতাকেৰেলা দেখাতো বহুত ভাল লাগে খাওঁতেও তেনেকুৱাই টেষ্ট ত' কথা হ'ল কি এই খেতি কৰাৰ একেবাৰে সহজ পদ্ধতি লগাব কেনেকৈ চাওক খুটাই লাইন দিয়া হৈছে তিনি ফুট দূৰত দূৰে গছ লগোৱা হৈছে তিনি ফুট বাই ছয় ফুট দূৰত্ব ৰাখি দিয়া হৈছে তাৰমানে লাইনত তিনি ফুট তিনি ফুট আৰু দূৰত্ব দিয়া হৈছে ছয় ফুট এনেকৈ ৰাখি কিনে তিতাকেলাৰ গুটিখিনি লগোৱা হৈছিল অলৰেডি আজি প্ৰায় ধৰক দুই মাহমান হৈ গ'ল এতিয়া গছ চাংগৈ পাবই বেছি এটা সময় নালাগে ধৰক পোন্ধৰ দিন গৰমৰ প্ৰভাৱ আহি পাইছে আমাৰ মাজত তো ঠাণ্ডাৰ প্ৰকোপৰ কাৰণে গছখিনি সিমান এটা বৃদ্ধিৰ ফালে আগবাঢ়িব পৰা নাই গছখিনিত ঠাণ্ডাই নানান ধৰণৰ প্ৰকোপ দেখা দিছিল পাতখিনি একদম পূৰা কুচুৰি লাগি গৈছিল এতিয়া লাহে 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 এৰি দিছে এই চাওঁ গছৰ আগখিনি একদম পূৰা চিকচিকীয়া হৈ ওপৰৰ ফালে উঠিবলৈ আগবাঢ়ি গৈ আছে তো বন্ধুসকল যদি ভাবিছে মই এনেকুৱা খেতি কৰিম তাৰ কাৰণে আপোনালোকক কিন্তু মই আগতীয়াকৈ কৈছোঁ গোবৰ সাৰটো অলপ বেছিকৈ দিব তিতাকেৰেলাৰ গছখিনিৰ কাৰণে গোবৰ সাৰ অলপ বেছিকৈ লাগে তাৰ কাৰণে আপোনালোকে তিতাকেৰেলাৰ খেতি কৰাৰ আগমত গোবৰ সাৰটো অলপ বেছিকৈ দিব আৰু লগতে আপোনালোকে কি কৰিব এই খেতিত আপোনালোকে চুপাৰ অলপ বেছিকৈ ঘটাব তাৰ কাৰণে মাটি তিতাকেৰেলাৰ ক্ষেত্ৰত মাটি উৰ্বৰ হৈ থাকিলে ভাল মাটিত যাতে শিপা বেছিকৈ হেৰি কৰিব পাৰে আগবাঢ়ি যাব পাৰে শিপাৰ ভাল এটা কাম কৰে তাৰপিছত আপোনালোকক জাইম এটা দানাৰ কথা কৈ দিলোঁ ই শিপাৰো কাম কৰিব কাৰ্বগ্ৰেইন আছে এইবিলাকো শিপাৰ কাম কৰিব গছৰ ফলনৰ কাম কৰিব এইবিলাক কৰিব আপোনালোকে এইবিলাক পদ্ধতি অৱলম্বন কৰি যদি আপোনালোকে এই ঝুমকা তিতাকেৰেলা কৰিব পাৰে আপোনালোকে মই আশা কৰোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট ছাকচেছ হ'ব পাৰিব তো মাটিখিনি যাতে বেছি শুকাই নাযায় তাৰ কাৰণে আপোনালোকে জলসিঞ্চনৰ ব্যৱস্থাও কৰিব লাগিব মাজে মাজে আৰু বেছি আকৌ আকৌ ৰসাল হিচাপেও নাৰাখিব গছখিনি ৰঙা হৈ যোৱাৰ আকাংক্ষা থাকিব তাৰ মাজতে আপোনালোকে জানে তেনেহ'লে মাটিখন কেনেকুৱা হ'ব লাগিব উৰ্বৰ হ'ব লাগিব বালিহীয়া মাটিৰ কাৰণে তিতাকেৰেলা বহুত ভাল যিকোনো তিতাকেৰেলা আপোনালোকে যদি খেতিত লগায় বালিহীয়া মাটিত লগাব যাতে পানী জমা হৈ নাথাকে এঢলীয়া মাটি এয়া চাওক এনেকুৱা মই যিখিনি যেনেকুৱা ধৰণৰ মাটি দেখুৱাই আছোঁ এনেকুৱা ধৰণৰ মাটিত আপোনালোকে তিতাকেৰেলা লগাব লগালে চাব আপোনালোকৰ তিতাকেৰেলা একদম পূৰা চিকচিকীয়া হ'ব গছৰ ধৰণো ভাল হ'ব ফলনৰ ক্ষেত্ৰত বহুত আগবাঢ়িব যিমানে বৰষুণ নহওক বৰষুণ নহওক কিয় বৰষুণে কোনো ধৰণৰ ক্ষতি নকৰিব ইফালে চাং দিয়াও ৰেডি হ'ল এতিয়া জাষ্ট কেৱল গছখিনি চাঙত উঠিব তো বন্ধুসকল এনেকুৱা ধৰণৰ পদ্ধতিত আপোনালোকে খেতি কৰি যদি ফলন ভাল পায় বা লাখৰ টকা উপাৰ্জন কৰে আপোনালোকৰ নিজৰ লাভৰ কাৰণে মই আপোনালোকলৈ ভিডিঅ' আপোনালোকক দি থাকোঁ তো বন্ধুসকল মই আৰু বিশেষ নকৈ মই আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী ভিডিঅ'ত মই পুনৰ আপোনালোকক লগ পাম সেই আশাৰে ধন্যবাদ